গাইজ ৱেলকাম বেক টু মাই চেনেল। আজি গৈ আছোঁ এনেই অকণমান ভিডিঅ' শ্বুট কৰিবলৈ এটা, তো ভিডিঅ'টো চাই থাকোঁ, কি হয় কি নহয় গম পাব, ভাল লাগিব। চ' গাইজ এনে অকণমান ওলাই আহিছিলোঁ আজি, মানে অলপ এইটো চাইডত চাওঁ ন ফ্লাড কিমান হৈ আছে। আগৰ ভিডিঅ'টো দেখিলে আপোনালোকে মানে সেইটো পূৰা ফ্লাড হৈ গৈছে। আৰু বাকী আজি মোলৈ আহিছে আমাৰ এয়া ৰিজু দা, আমাৰ ঘৰৰ ওচৰত থাকে ৰিজু দা। চ' ৰিজু হাই কৈ দিয়া আমাৰ ৰাইজক। বাকী কি ক'বা অসমৰ ফ্লাডৰ বিষয়ে অকণমান? বহুত পৰিস্থিতি বেয়া হৈ আছে, জল্দি ভাল হ'লে হয় আৰু আমাৰ লগত আহিছে আজি ডাইডিবি গাই। এয়া ডাইডিবি গাই পুৰা একদম ব্লগ বনাই আছে। ডাইডিবি গাই কি খবৰ? আমাৰ ৰাইডটো পষ্টপন হৈ গ'ল গাইছ। আমাৰ এটা তাবাহী ৰাইড আছিলে মোৰ আৰু মোৰ এজন লগৰ। এই বানপানীয়ে মানে খতম কৰি দিলে, চব বৰবাদ কৰি দিলে, বৰবাদ কৰি দিলে। চ' মানে চেনেলত চাই থাকিব আপোনালোকে, ভিডিঅ' পাব আৰু যিমান জল্দি পাৰে মানে ৰাইড কৰিব চাগে সিহঁতেও। তো ইয়াৰ ডাইডিবি নাম হয়, ইয়াৰ ডাইডিবি গাই চেনেলৰ নাম। চ' ছাবস্ক্ৰাইব কৰি দিব আৰু ধামাকা ভিডিঅ' পায়ে থাকে। বাইকখনটো পুৰা বনাই লৈছে এতিয়া, ইয়াৰো বাইক এতিয়া বনাই আছে ন, পুৰা ফুল মডিফাই বনাম লাহে লাহে এডভেঞ্চাৰ বনাই আছে ল'ৰাই। পুৰা পইচা মানে পুৰা পইচা সোমাইছে আৰু মানে ধনী মানুহৰ ধনী কথা, চব মিছা কথা গাইছ। ওলাই আছে জাষ্ট বনাই আছোঁ আৰু কি বনাম নাজানো, ভালকৈ বনাই থাকোঁ অকণমান, চাবলৈ যাতে ভাল লাগে। ত' বাকী আপোনাক দেখাই আছোঁ এতিয়া চিনেমেটিক শ্বট এটা। চ' গাইজ ব্লগটো ইয়াতে এণ্ড কৰোঁ মানে, আৰু এতিয়া যাওঁ মানে ইভিনিঙো হৈ গ'ল আৰু পানীটো পূৰা বাঢ়ি এতিয়া অকণমান আগতকৈ কমা বুলি শুনিছোঁ। তো ভাল, কমিলে ভাল হয়। বাকী এতিয়া গৈ থাকোঁ আৰু ভিডিঅ'টো চাই থাকিব অকণমান, ভাল পাব। কেনে চ' গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু চেনেলত যদি নতুনকৈ আহিছে তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, ভাল লাগিব। মানে নেক্সট ভিডিঅ' এনেকুৱা ভাল ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম আপোনালোকৰ ৰিকুৱাৰমেণ্ট হিচাপে। তো কেনেকুৱা টাইপ ভিডিঅ' লাগে অকণমান জনাব, মোৰ হেল্প হ'ব মানে তেনেকুৱা ভিডিঅ' বনাবলৈ। তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম। থেংক ইউ। মাৰি আছে পানী মানে হোৱা কাৰণে চবেই মাছ চিঙৰা